আপোনালোকে বদমাছ বুলি ভাবিলেও মই হয়তো কৰবাত হত আছিল এই কাৰণে ভগৱানে এইখিনি প্ৰমাণ মোৰ হাতত দি থৈ গ'ল ভাবিছিলোঁ এবাৰ কেছটো জিকিলে মাটিখিনি এটা পাৰ্টিক বিক্ৰী কৰি দিম তেওঁলোকেও তাত ফেক্টৰী খুলিব তেওঁলোকে যিটো দাম দিছে খাওঁতে সেইটো দাম নিদিয়ে ককাই চিঠিখন নপঢ়িলে নেকি তেতিয়াহ'লে ককায়ে অৰুন্ধতীৰ লগত ইমান সময় কি কথা পাতি আছে আহোঁ সেই জোনাক আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 বজাত আৰু 10:30 বজাত।